হয় মই বৰহালৰ পৰা গোলাঘাট আহি আছিলোঁ, গৰঙা বেছি তেল ভৰাইছিলোঁ, তেল ভৰাওঁতে মই ডিজেল দিবলৈ কৈছিলোঁ 600 টকা, তেওঁ ডিজেলৰ ঠাইত পেট্ৰল ভৰাই দিছিলে আৰু এনেকুৱা আমাৰ বৰহলা লাইনৰ 4-5খন হৈছে, তাক লৈ মালিকে তেওঁক কিবা এটা ব্যৱস্থা কৰক, নহ'লেতো আমাৰ দিগদাৰ হৈছে নহয় এনেকৈ। কিমান কিমান তেল ভৰাইছিলে? মই 600 টকা কৈছিলোঁ ডিজেল, তাৰ ঠাইত পেট্ৰল পালোঁ 3 লিটাৰমান। সেয়াই আৰু। আজি কিমান? আজি আপোনাৰ 10টামান বজাত। আগতেও ইয়াত হৈ থাকে নেকি? হৈ থাকে হৈ থাকে, আপোনাৰ 4-5খন আমাৰ লাইন হয়। আজি এইখন আমাৰ বগলা 4 নম্বৰখন হৈছে, বাকী আৰু শুনিছোঁ বোলে আগত কেইদিনমান ৱেগেনাৰখনটো ভৰাইছে, তেওঁ শুনিছোঁ এতিয়া কথা বতৰা পাতোতে মেনেজাৰৰ লগত, মেনেজাৰক কৈছে কথাখিনি, এতিয়া আমি আলোচনাখিনি কৰিলোঁ যে গাড়ীখন বনাই দিয়ক আৰু কি খৰচ পাতি হওক সেইবিলাক কৰিবলৈ কোৱা হৈছে। দিনটোতো আজি আপোনাৰ লছ হৈছে? লছটো হৈছে, সেইটো লছটো বিচাৰিছোঁ আমি, পইচাটো ফুল টেংকি বিচাৰিছোঁ আৰু পইচা 2000 বিচাৰিছোঁ, মানে আপোনাৰ ড্ৰাইভাৰ খোৱাকৈ বিচাৰিছোঁ এইবিলাক আৰু। এই আপোনালোকৰ এইটো ধৰক তেনেকুৱা ধৰণৰ ঘটনাটো কেইবাবাৰ হোৱা, বি এছ চি মালিক কোন গম পায় নি? মালিক গম নাপাওঁ, এনেই শুনিছোঁ মেয়া আপুনি বুলি, তেওঁলোকে মালিকক ফোন কৰা আছে কিন্তু মালিকে ফোন ৰিচিভ কৰা নাই, তেওঁ মেনেজাৰৰ লগত পাতিব, মেনেজাৰ কি পাতিছে আৰু তেলো কমাই নি, কমাই দিয়ে নি, এইটো আজিলৈকে গম পোৱা নাই, ধৰা পেলাব পোৱা নাই, কিন্তু আমি তেল আমিও জানো যে 600 টকাত আমি 610 টকা ভৰাওঁ, 600 টকা ভৰালে কিজান সিহঁতে মাৰিব পাৰে সেইটো নাজানো, কিন্তু আমি তেনেকৈ ভৰাওঁ, 800-810 টকা ভৰাওঁ, বা 1000 হ'লে 1010 টকা ভৰাওঁ, 1005 টকা ভৰাওঁ। আপোনালোক বহলা পাইছিলে? বহলা পাই মানে এতিয়া গোলাঘাটৰ পৰা বহলা আহিছিলে নে? বহলা বহলাৰ পৰা গোলাঘাট আহিছিলোঁ, ফাৰ্ষ্ট ট্ৰিপ আহিছিলোঁ হয়।